মানুহ হৈৰা কাৰণে বনাইছে আজি কি লাগে যে মতো তিনি বছৰ হ'ল লেটিংটো কোনো ইউজ কৰা নাই আপোনাৰ যদি ইউজ কৰিব নোৱাৰে ভাঙি লৈ গুচি যাওক যদি পাব্লিকো যদি সুবিধা নহয় হেৰি নহয় পাব্লিকৰ কি কাৰণে সেইটো বনালে আপুনি পৌৰ নিগমে আজি তিনি বছৰে ধৰি বনাই কেনে পেলাই থৈ দিছে ৰাইজৰ কোনো সা সুবিধা হোৱা নাই ইয়াত তাৰমানে কামবিলাক যেনেকৈ তেনেকৈ বনাই থৈ গুচি গৈছে কামো ক্লিয়াৰ হোৱা নাই এতিয়া তাৰ পিছত এই বস্তুটো আমাক যথেষ্ট অসুবিধা হৈছে এইটো ক্লিয়াৰ কৰি দিব লাগে।